পরিকল্পনা পূর্বরে আছিল, কিন্তু কার্যকরী করতে লাগিল দুদিন। টার্গেট ঠিকই লৈছিল, কিন্তু সময় অলপ দীঘলীয়া হল যদিও দুদিনত সফল হল কামটো। কলিয়াবৰৰ শিৱস্থান মন্দিৰৰ পৰা নাইকিয়া হল চাৰিটা টিলিঙা। প্ৰথম দিনা ঘটনাটো পোহৰলৈ আহিছিল পুৱাৰ ভাগত। মন্দিৰত পূজা কৰিবলৈ যাওঁতে দেখা পাইছিল পূজাৰীজনে তেনেকৈ তিনিটাকৈ ঘান্তি চোৰে চোৰ কৰি লৈ যায়। একে চোৰে আকৌ পাছদিনাখনো তেনেকৈ ৰাতি একে সময়তে আহি আকৌ এটা ডাঙৰ ঘান্তি আছিলে, সেই ঘান্তিটোকো ৰাতি চোৰে ইয়াৰ পৰা চোৰ কৰি লৈ যায়। দুদিন চোৰ কৰিছে, দুদিন চোৰ কৰিছে মন্দিৰখনত। আৰক্ষীক মাতিলে আহিল, চাই মেলি গুচি গ'ল চি চি টিভিৰ ভিজুৱেল লৈ। ৰাইজে ভাবিলে চোৰ ধৰা পৰিব, কিন্তু চোৰৰ মৰসা দেখি এইবাৰ আচৰিত হোৱাৰে পাল। পিছদিনা নিশা আহি বাকী থকা আনটো টিলিঙাও লৈ গ'ল চোৰে। 3:12 তেওঁ আহিছে, বাইক এখনত আহিছিলে। কেমেৰাত দেখিছোঁ বাইকখন বাটত ৰৈ আছে এজন, আৰু এজন তেওঁ সোমাই আহিছে। সোমাই আহি পেলাই আপোনাৰ টিলিঙা, প্ৰথমতে সৰু টিলিঙা দুটা খুলিলে, খোলাৰ পিছত ডাঙৰ টিলিঙাটো খুলিলে। খুলি পেলাই তেওঁ সেইদিনা এটা টিলিঙা থাকি গ'লগৈ, চাৰিটা টিলিঙা সেইদিনা নিলে। তাৰপিছত কালি আহি পেলাই দিনৰ ভাগতে ৰাতিৰ ভাগলৈ তেওঁ আহি পেলাই সেই এটা টিলিঙা যোনটো আছিলে সেইটোও আহি পেলাই কাটাৰ লৈ আহিছে। ভিডিঅ'টোত দেখিছোঁ কাটাৰটোৱে কাটি পেলাই তেওঁ লৈ গুচি গৈছে। ধাৰাবাহিক দুটা দিনত চাফা কৰি দিলে কলিয়াবৰৰ শিৱস্থান মন্দিৰত থকা 5টা টিলিঙা। দিনৰ ভাগত ভক্তৰ বেশত আহি চাই গৈছিল চোৰে, নিশা সুযোগ বুজি কাটাৰ লৈ আহি লৈ গ'ল আটাইকেইটা টিলিঙা। ওচৰতে দেৱস্থান থানা আছে যদিও তেওঁলোকে কিন্তু কথাটো গমেই নাপালে। আনকি প্ৰথম দিনা চুৰি হোৱাৰ পিছতো নল'লে কোনো নিৰাপত্তাৰ ব্যৱস্থা। সেয়ে দ্বিতীয় দিনাও চোৰে অনায়াসে আহি লৈ গ'ল শেষৰটো টিলিঙা। প্ৰায় 60,000 টকাৰ টিলিঙা চুৰ হ'ল শিৱস্থানৰ। আৰক্ষীয়ে তদন্তৰ নামত তদন্তই কৰি আছে এতিয়াও। শিৱস্থান আৰক্ষীৰ কাৰ্যদক্ষতা কিমান চুৰে উদঙাই দিলে মাত্ৰ দুদিনতে। ইয়াৰ পিছতো ৰাজনৈতিক নেতাৰ দৰে আশ্বাস শিৱস্থান আৰক্ষীৰ, বোলে আমি তদন্ত কৰি আছোঁ, চুৰ ধৰিম। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পৰিকল্পনা পূৰ্বৰে আছিল, কিন্তু কাৰ্যকৰী কৰোঁতে লাগিল দুদিন। টাৰ্গেট ঠিকেই লৈছিল, কিন্তু সময় অলপ দীঘলীয়া হ'ল যদিও দুদিনত সফল হ'ল কামটো। কলিয়াবৰৰ শিৱস্থান মন্দিৰৰ পৰা নাইকিয়া হ'ল চাৰিটা টিলিঙা। প্ৰথম দিনা ঘটনাটো পোহৰলৈ আহিছিল পুৱাৰ ভাগত। মন্দিৰত পূজা কৰিবলৈ যাওঁতে দেখা পাইছিল পূজাৰীজনে তেনেকৈ 3টাকৈ ঘান্তি চোৰে চোৰ কৰি লৈ যায়। একে চোৰে আকৌ পাছদিনাখনো তেনেকৈ ৰাতি একে সময়তে আহি আকৌ এটা ডাঙৰ ঘান্তি আছিলে, সেই ঘান্তিটোকো ৰাতি চোৰে ইয়াৰ পৰা চোৰ কৰি লৈ যায়। দুদিন চোৰ কৰিছে, দুদিন চোৰ কৰিছে মন্দিৰখনত। আৰক্ষীক মাতিলে আহিল, চাই মেলি গুচি গ'ল চি চি টিভিৰ ভিজুৱেল লৈ। ৰাইজে ভাবিলে চোৰ ধৰা পৰিব, কিন্তু চোৰৰ মৰসা দেখি এইবাৰ আচৰিত হোৱাৰে পাল। পিছদিনা নিশা আহি বাকী থকা আনটো টিলিঙাও লৈ গ'ল চোৰে। 3:12 তেওঁ আহিছে, বাইক এখনত আহিছিলে। কেমেৰাত দেখিছোঁ বাইকখন বাটত ৰৈ আছে এজন, আৰু এজন তেওঁ সোমাই আহিছে। সোমাই আহি পেলাই আপোনাৰ টিলিঙা, প্ৰথমতে সৰু টিলিঙা দুটা খুলিলে, খোলাৰ পিছত ডাঙৰ টিলিঙাটো খুলিলে। খুলি পেলাই তেওঁ সেইদিনা এটা টিলিঙা থাকি গ'লগৈ, চাৰিটা টিলিঙা সেইদিনা নিলে। তাৰপিছত কালি আহি পেলাই দিনৰ ভাগতে ৰাতিৰ ভাগলৈ তেওঁ আহি পেলাই সেই এটা টিলিঙা যোনটো আছিলে সেইটোও আহি পেলাই কাটাৰ লৈ আহিছে। ভিডিঅ'টোত দেখিছোঁ কাটাৰটোৱে কাটি পেলাই তেওঁ লৈ গুচি গৈছে। ধাৰাবাহিক দুটা দিনত চাফা কৰি দিলে কলিয়াবৰৰ শিৱস্থান মন্দিৰত থকা 5টা টিলিঙা। দিনৰ ভাগত ভক্তৰ বেশত আহি চাই গৈছিল চোৰে, নিশা সুযোগ বুজি কাটাৰ লৈ আহি লৈ গ'ল আটাইকেইটা টিলিঙা। ওচৰতে দেৱস্থান থানা আছে যদিও তেওঁলোকে কিন্তু কথাটো গমেই নাপালে। আনকি প্ৰথম দিনা চুৰি হোৱাৰ পিছতো নল'লে কোনো নিৰাপত্তাৰ ব্যৱস্থা। সেয়ে দ্বিতীয় দিনাও চোৰে অনায়াসে আহি লৈ গ'ল শেষৰটো টিলিঙা। প্ৰায় 60,000 টকাৰ টিলিঙা চুৰ হ'ল শিৱস্থানৰ। আৰক্ষীয়ে তদন্তৰ নামত তদন্তই কৰি আছে এতিয়াও। শিৱস্থান আৰক্ষীৰ কাৰ্যদক্ষতা কিমান চুৰে উদঙাই দিলে মাত্ৰ দুদিনতে। ইয়াৰ পিছতো ৰাজনৈতিক নেতাৰ দৰে আশ্বাস শিৱস্থান আৰক্ষীৰ, বোলে আমি তদন্ত কৰি আছোঁ, চুৰ ধৰিম। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।